হয় নিশ্চিতভাৱে কব লাগিব মই এই মুহূৰ্তত উপস্থিত হৈছোহি ঢকুৱাখনা বিধানসভা সমষ্টি ঘিলামৰা উন্নয়ন খণ্ড অন্তৰ্গত আখৈফুটিয়া গাঁৱত আৰু আজি বিশেষকৈ মই প্ৰাগ নিজৰ দৰ্শকসকলক এটা ব্যক্তিগমী দৃশ্য দেখাবলৈ বিচাৰিছো এই দৃশ্যই দেখিলে হয়তো আপোনালোকে অনুমান কৰিব পাৰিব যে এই গাঁওখনে আচলতে কব লাগিব যে শংকিত হৈ বান গৰা খহনীয়াৰ পৰা শংকিত হৈ এনেধৰণে এক দৃশ্য মই দেখাম সেই দৃশ্যটো যিটো দৃশ্য দেখিলে আপোনালোকে ভাবিব পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী তথা ঢকুৱাখনা বিধায়ক নৱকুমাৰ দলে ডাঙৰীয়াক আজি এই যি আখৈফুটীয়া যি কহানদী সেই কহানদী পাৰত এনেধৰণে তেওঁ এখন প্ৰতিচ্ছবি ৰাখি তেওঁলোকৰ যি এখন চাকি এগছি বন্তি আৰু ইয়াতে ধূপ জ্বলাই তেখেতক পূজা অৰ্চনা কৰা দেখিবলৈ পোৱা গৈছে এইবাৰ অদৃশ্যজনক নহয় এইবাৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী তথা ঢকুৱাখনা বিধায়ক নৱকুমাৰ দলে ডাঙৰীয়াৰ প্ৰতিচ্ছবিত এনেধৰণে তেওঁলোকে নদী পাৰত তেওঁলোকে এনেধৰণে পূজা অৰ্চনা কৰি থকা দেখিবলৈ পোৱা গৈছে এই দৃশ্য আমি প্ৰাগ নিউজৰ দৰ্শকসকলক এই দৃশ্যাংশ আমি দেখুৱাইছোঁ আৰু ইয়াতে যি তেওঁ পূজা অৰ্চনা কৰিছে সেই সামগ্ৰিক দৃশ্য আমি আমাৰ ভিডিঅ' জানিছে দেখুৱাব ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে আখৈপিঠীয়া এইসকল যি ৰাইজ এই ৰাইজসকলে দেখিবলৈ পোৱা গৈছে যে ইয়াতে পুৰুষ মহিলা সকলো ওলাই আহি আইসকল ওলাই আহিছে এনেধৰণে মন্ত্ৰী নৱকুমাৰ দলে ডাঙৰীয়াৰ প্ৰতিচ্ছবিত তেখেতলোকে বন্তি প্ৰজ্বলন কৰি এনেধৰণে ধূপ ধূনা জ্বলাই তেখেতলোকে ইয়াতে দেখিবলৈ পোৱা গৈছে যে ইয়াতে যি নাম বা তেখেতক আচলতে পুঁজি তেখেত সন্তুষ্টিৰ বাবে তেখেতলোকৰ মনৰ কামনা পূৰণৰ বাবে গাঁওখনৰ যি গৰাখহনীয়া সেই গৰাখহনীয়া প্ৰতিৰোধ কৰিবৰ বাবে তেখেতলোকে ইয়াতে প্ৰাৰ্থনা কৰি থকা দেখিবলৈ পোৱা গৈছে আৰু সেই দৃশ্য আমি ইতিমধ্যে আমি প্ৰাগ নিউজৰ দৰ্শকসকলক দেখুৱাইছোঁ এয়া দেখিছে পোনপটীয়াভাৱে আমি দেখুৱাইছোঁ এয়া দেখিছোঁ দেখিবলৈ পাইছে এনেধৰণেই আচলতে প্ৰাৰ্থনা কৰি পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী ঢকুৱাখনা বিধায়ক নৱকুমাৰ দলে ডাঙৰীয়াক সন্তুষ্টিৰ বাবে এনেকৈ ধৰণে পূজা অৰ্চনা প্ৰাৰ্থনা কৰা দেখিবলৈ পোৱা গৈছে আমি প্ৰাগ নিউজৰ দৰ্শকসকলক সেই এক্সক্লুচিভ দৃশ্য আমি দেখুৱাইছোঁ এয়া দেখিছে নৱকুমাৰ দলে ডাঙৰীয়াৰ যি প্ৰতিচ্ছবি ৰাখি ইয়াতে দেখিবলৈ পোৱা গৈছে এগছি বন্তি আৰু ইয়াতে ধূপ ধূনা জ্বলাই তেখেতলোকে এনেধৰণে পূজা অৰ্চনা কৰি থকা দেখিবলৈ পোৱা গৈছে ইতিমধ্যে ক'ব লাগিব যে ইতিমধ্যে ক'ব লাগিব 2014-15 বৰ্ষত ইয়াতে ক'ব লাগিব যে এয়া দেখিছে যি কহানদী এই কহানদী ইয়াতে বান তীব্ৰ বানখহনীয়া হৈছিলে বানখহনীয়া হোৱাৰ পিছতে 14-15 বৰ্ষত ইয়াতে দেখিবলৈ পোৱা গৈছে যে যি ভূমি সংৰক্ষণ সেই ভূমি সংৰক্ষণ বিভাগৰ পৰা প্ৰায় 82 লাখ টকা ইয়াতে আবণ্টন হৈছিলে ইয়াতে প্ৰায় বহুকেইটা যি হিলো স্প্ৰেয়াৰ সেই হিলো স্প্ৰেয়াৰ ইয়াতে দিয়া দেখিবলৈ পোৱা গৈছিলে কিন্তু সকলো হিলো স্প্ৰেয়াৰসমূহ কিন্তু ইয়াতে উটুৱাই লৈ গৈছে মানে বা গৰাখহনীয়াত পুনৰ জাগ গৈছে আৰু ইয়াতে যি মই সেই যিসকলে মন্ত্ৰী নৱদলক সন্তুষ্ট কৰিবৰ বাবে এনেধৰণে তেওঁলোকে এগছি বন্তি আৰু ধূপ ধূনা জ্বলোৱা পৰিলক্ষিত হৈছে আৰু সেই তেখেতলোকৰ পৰা মই জানিব বিচাৰিম এই গাঁৱৰ ৰাইজৰ পৰা মই জানিব বিচাৰিম মই প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছোঁ বিশেষকৈ আপোনালোকে আজি এই পূজা অৰ্চনা কিয় কৰিছে কি ক'ব ইয়াত ক'বলগীয়া আমাৰ বহুত আছে আমাৰ 96ৰ পৰা এই গোৱাখনে আৰম্ভ হৈ আছে আমাৰ 96ৰ পৰা 2005-06 বৰ্ষত আমাৰ কেইবাঘৰ মানুহৰ ঘৰ দুৱাৰ ভাঙি পকা ঘৰ মোৰো পকা ঘৰ ভাঙি মেজিত গা গৈছে তাৰপৰা আমি এতিয়া মই অকণমান পিছুৱাই ঘৰ বনাই আছোঁ আৰু কেইবাজন ব্যক্তি 10-15জন ব্যক্তি ইয়াৰ পৰা স্থানান্তৰ হৈছে আদি যাবলৈ বাধ্য হ'ল গতিকে এতিয়া আমি তেতিয়া 1996ৰ পৰাই ভগৱানক চিন্তা কৰোঁতে কৰোঁতে ভগৱান আমাৰ অকল উদয় দেখা দিয়া নহ'ল গতিকে আমি এতিয়া উপায় নাপায় লাষ্ট মমেণ্টত আমি ভাবিছোঁ যে ইলেকশ্যনৰ আগমুহূৰ্তত আমি নৱদলক কুমাৰ ঢকুৱাখনা সমষ্টিৰ বিধায়ক তথা মন্ত্ৰী মহোদয়ক আমি প্ৰাৰ্থনা কাতৰে প্ৰাৰ্থনা জনাই ক'ব বিচাৰিছোঁ যে আমাৰ এই গাঁওখন আমাৰ এই নদীখন নিয়ন্ত্ৰণ কৰি গতি আমাৰ যিটো গৰাখহনীয়া গতিৰোধ কৰি তেখেতে যাতে আমাক বিকল্প এটা ব্যৱস্থা ইলেকশ্যনৰ আগমুহূৰ্তত কৰি দিয়ে তাৰ বাবে আমি অশেষ আজি এই প্ৰাৰ্থনা জনাই তাৰ কাৰণে আমি সভাখন আয়োজন কৰিলোঁ হয় ধন্যবাদ মোৰ লগত এই মুহূৰ্তত আৰু যি এই পূজা অৰ্চনাত আৰু মহিলাসকলে এই অঞ্চলৰ মহিলাসকলে অংশগ্ৰহণ কৰিছিলে তেখেতলোকৰ পৰা মই জানিছোঁ মই বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব হয় আমাৰ এই গাঁওখনৰ মানে গতি অতি বেয়ালৈ শোচনীয় হৈছে মানে
মোক বিয়া পতা আজি প্রায় 25-26 বছর হল। তেতিয়া আমার এই নদীখন আছিল, প্রায় এই নদীখন থকার জায়গা প্রায় সিফালে ভটি নিলে প্রায় আধা কিলোমিটার আঁতর আছিল। এতিয়া মোক বিয়া পতি অনা কেইদিন হয়েছে নো, তৎক্ষণাত আহি আমার নদী যে একেবারে নিশ্চয় পিয়ালি কাষত খুন্দা মারিলেহি, তেতিয়াহলে আমার গাঁওখন কি পর্যায়ত জীয়াই থাকিব লাগিব মানুহবিলাক। এতিয়া আমার বিধায়ক ঢকুয়াখানা সমষ্টি আমার যিজন নবলদে স্যার, তেখেতে আমাক কিন্তু বহুত উৎসাহ দিয়ে, উৎসাহ দি থাকে, নিজাকে নাথাকে। তেখেতে আহে কোনবা ইলেকশনের সময় আহে দেখা দিবলে, কিন্তু কামৰ সময় তেখেত নাহে। এতিয়া এই বারিষার সময় নদীখনের গতিটো চাবলে তেখেত কেতিয়াও নাহিলে, রাইজ কেনেকে ইয়াত ভুক্তভোগী হয়ে আছো সেখানে কেতিয়াও চাবলে নাহিলে। গতি তেখেতক আমি কি পর্যায়ত আমি ইলেকশনক জয় মানে ভোট দি জয়যুক্ত করি আপনাকে নিজে কোকসুন বাৰু। হয় নিশ্চিত, ধন্যবাদ। হয় এই মুহূর্তে কব লাগিব যে ঢকুয়াখানা বিধানসভা সমষ্টি ঘিলামৰা উন্নয়ন খণ্ডৰ অন্তর্গত যে আখৈপিটিয়া গাঁও, সেই আখৈপিটিয়া গাঁৱৰ আচলতে আজি কুপতি কিন্তু কোনো ধৰণৰ উন্নয়নৰ মুখ নেদেখিলে। তেওঁলোকে যাতায়াতৰ ক্ষেত্ৰতে হওক, বিভিন্ন তেওঁলোকৰ চৰকাৰী আঁচনি যেনেকুৱা ধৰণৰ আঁচনি আছে, সেই আঁচনিৰ পৰা তেখেতলোকে বঞ্চিত হৈ আছে। আৰু বিশেষকৈ ক'ব লাগিব তেওঁলোকে যি বানগৰাখহনীয়া, সেই বানগৰাখহনীয়াত বিশেষকৈ তেওঁলোকে ক্ষতিগ্ৰস্ত হৈছে। আৰু ক'ব লাগিব যে এই যে আখৈপিটিয়া গাঁও, এই আখৈপিটিয়া গাঁৱৰ এই কহা নদীখনে ইয়াতে ক'ব লাগিব যে এই আমাৰ ভিডিঅ'জনী যিটোৱে যিখিনি দৃশ্য দেখুৱাই আছে, এই দৃশ্য এই অংশত আসলে কব লাগিব যে কেইবাটাও ঘর আছিল, কিন্তু এই এই ঘরকেটি কিন্তু যি গড়াখহনীয়া, সেই গড়াখহনীয়া জাগ গৈছে। আৰু তাৰ এতিয়া বৰ্তমান কিন্তু সেই গড়াখহনীয়া হৈ আছে বুলি কব লাগিব। আৰু ইয়াতে দেখিবলৈ পোৱা গৈছে এই গাঁওখনৰ বহু যি মূল পথ, যিটো পথ সেই গড়কাপনি পথ, সেই পথছোৱাও কিন্তু এতিয়া নদীত যা যোৱাৰ উপক্ৰম হ'ব। আৰু এই মুহূৰ্তত মোৰ লগত এই অঞ্চলৰে এজন সচেতন নাগৰিক আছে, মই তেখেতৰ পৰা মই জানিব বিচাৰিম কি ক'ব এই ক্ষেত্ৰত, ইয়াত এটা আঁচনি আহিছিলে গড়াখহনীয়া প্ৰতিৰোধৰ নামত। আমাৰ আখৈভুটীয়া গাঁওখন নদীৰ গড়াখহনীয়াত পৰি প্ৰায় অন্ত হ'ব উপক্ৰম হৈছে। যোৱা 2017-18 বৰ্ষত সয়েল কনজাৰ্ভেশ্যন বিভাগে আমাক এটা মানে গড়াখহনীয়া প্ৰতিৰোধৰ শৈল স্পাৰ মানে দিছিলে, যে 80 লাখ টকাৰ মানে মঞ্জুৰি। সেইমতে মানে এই যিটো স্থানত আমি থিয় আছো এই ওচৰে পাঁজৰে ইয়াত মানে 12টা স্পাৰ দিয়া হৈছিলে, আৰু পশ্চিম অংশত আখৈপিটিয়া পশ্চিম অংশত 2টা স্পাৰ দিয়া হৈছিলে। এতিয়া সেই স্পাৰবিলাক সম্পূর্ণ মানে খহি গৈছে, খহি যাওয়ার ফলত পুনৰ গড়াখহনীয়া ভয়ঙ্কর রূপে মানে সংঘটিত হৈছে। আৰু ইয়াত যিবিলাক আগত পৰিয়াল উঠি গল গলেই, এতিয়াও যিকেইটা পৰিয়াল মানে ইয়াত নদী কাষত আছিল সেইকেইটাও মানে এই মুহূৰ্তত খহি যোৱা উপক্ৰম হৈছে। ইয়াৰ বিশেষকৈ আপোনালোকে প্ৰশাসনৰ ওচৰত বা চৰকাৰক কিবা অৱগত কৰাইছে নাই? এই সম্পৰ্কে আমি বিভাগীয় যিখিনি আমাৰ মহকুমা পৰ্যায়ত মানে বিষয়া আছে সেইখিনি মুখত আমি মুখ্যভাৱে জনোৱা হৈ আছে, আৰু তেখেতলোকে মাজে মাজে আহি চাহি যায়, কিন্তু তেখেতলোকে বিশেষ গুরুত্ব প্রদান নকৰাৰ বাবে তাৰমানে যিখন মানে আমি 2014-15 বৰ্ষ নাবাৰ্ডৰ মানে আর্থিক সাহায্যে 18-18 বৰ্ষত যি শৈল স্প্ৰাই নির্মাণ কৰিছিলে, সেই স্প্ৰাইবিলাক গুণগত মান নোহোৱাৰ বাবে তাৰমানে বিশেষকৈ মানে যিবিলাক তাঁৰ, সেই তাঁৰবিলাক মানে একদম নিম্নমানৰ হোৱাৰ কাৰণে যিবিলাক স্প্ৰাই দিয়া আছিলে সেইবিলাক মানে ভাগি ছিগি মানে স্প্ৰাইবিলাক খহি গ'ল, গতিকে পুনৰ খহনীয়া আৰম্ভ হৈছে। গতিকে লৈ ইমান টকা আছিলে এইটো আমি জনামতে ইয়াত মানে 2 কোটি টকা ব্যয় কৰিছোঁ বুলি আমাৰ স্প্ৰাই যিখন মানে বিশেষকৈ আপোনালোকৰ ইয়াত 83 লাখ টকা মানে ব্যয় কৰিছে।